আসলতে কি হৈছিল 1962 চনত से ही भारत और चीन के बीच युद्ध चल रहा था और इसी दौरान प्रधानमंत्री नेहरू के एक ऐसे भाषण को लोगों ने सुना जिससे उनका डर और भी पक्का हो गया। इस वक्त कुछ असम के ऊपर असम के दरवाजे पे दुश्मन है और असम खतरे में है, इसलिए खास तौर से हमारा दिल जाता है हमारे भाइयों बहनों पर जो असम में रहते हैं, उनके हमदर्दी में, क्योंकि उनको तकलीफ उठानी पड़ रही है और शायद और भी तकलीफ उठानी पड़े। हम उनकी पूरी मदद करने की कोशिश करेंगे और करेंगे, लेकिन कितने ही हम मदद करें हम उनको तकलीफ से नहीं बचा देंगे। और असम खतरे में है, इसलिए खास तौर से हमारा जिस तकलीफ की चर्चा प्रधानमंत्री नेहरू कर रहे थे वो सिर्फ असम के लोगों की ही नहीं थी, पूरा देश 1962 में चीन से हुए हमले का दर्द झेल रहा था। एबार चीनर प्रथम टार्गेट उत्तर पूर्वांचल नेकी हेहतिया तथ्य अनुसरी चीनर बातरी काकत ग्लोबल टाइम्से भारतक चीनर हुए धमकी दी कैसे जे चीने सकलो धरणर पदक्षेपर बाबे साजु आछे। इफाले चीने भारत चीन सीमांतर राज्यबिलाकर काखत आरु एलएसीर काखत मारात्मक अस्त्र शस्त्र साजु करी रखार खबर आहिछे। গালোয়ান ভেলিত চীনৰ হঠাৎ পিছুৱাই যোৱাৰ ৰহস্য কি? কেনেবাকৈ পুনৰাবৃত্তি ঘটিব নেকি 62 চনৰ ভাৰত চীনৰ যুদ্ধৰ? চিৰবৈৰী চীনৰ স্থিতিক বিশ্বাসত ল'ব পাৰিবনে ভাৰতীয় সেনাই? নেপালৰ পৰাও ভাৰতৰ পুনৰ ক্ষতি হোৱাৰ সম্ভাৱনা আছে নেকি? গালোৱানৰ পৰা চীনে সেনা প্ৰত্যাহাৰ কৰাৰ পিছতো ভাৰতীয় সেনা তথা প্ৰতিৰক্ষা বাহিনীৰ চিন্তা ৰোৰ পৰা নাই। চীন আৰু নেপালে ভাৰতৰ দুৰ্যোগ আৰু লকডাউনৰ সময়তে সুযোগ লৈছিল আৰু নিজৰ নিজৰ স্বাৰ্থ সিদ্ধি কৰাৰ চেষ্টা কৰিছিল। নেপালে ভাৰতৰ নেপালী ভাষী সীমান্তৱৰ্তী তিনিটা এলেকাক নিজৰ বুলি দাবী কৰি মান্যতা দিছিল আৰু চীনে দখল কৰিছিল লাডাখৰ 37,000 বৰ্গ কিলোমিটাৰ। বৰ্তমান গালোৱান ভেলিত চীনৰ সেনা পিছুৱাই গৈছে যদিও 1962 চনৰ 14 জুলাইত চীনে একে কামকে কৰিছিল আৰু কেতিয়াও বিবাদ হৈছিল গালোৱান ভেলিতে। কিন্তু তাৰে 96 দিনৰ পিছত অৰ্থাৎ 20 অক্টোবৰ 1962 চনত চীনা সেনাই পুনৰ আক্ৰমণ কৰিছিল বাবেই সংঘটিত হৈছিল ঐতিহাসিক ভাৰত চীনৰ যুদ্ধ। চীনৰ স্বভাৱজাত দুমুখীয়া চৰিত্ৰ আৰু বিশ্বাসঘাতকতাৰ বাবেই এতিয়া শান্তিত থাকিব পৰা নাই ভাৰতীয় সেনা। পিছে চীনৰ স্বভাৱজাত দুমুখীয়া আৰু বিশ্বাসঘাতকতাৰ পৰিচয় ভাৰতে এইবাৰ এনে উচিত প্ৰত্যুত্তৰ দিব যাৰ ফলত চীনৰ অন্তৰাত্মা কঁপি উঠিব, কাৰণ এয়া 1962 চনৰ দুৰ্বল ভাৰত নহয়, এয়া 21 শতিকাৰ এক সৰ্বশক্তিমান ভাৰত। জল, স্থল, বায়ু আৰু পাৰমাণৱিক মহাশক্তি তথা ৰাছিয়াৰ দৰে বহু দেশৰ সমৰ্থন পুষ্ট ভাৰত।